নমস্কাৰ সকলোকে পুনৰবাৰ আমাৰ ইউটিউব চেনেল এবিউচন আসামিছলৈ স্বাগতম জনাইছো যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2024 চনত অৰ্থাৎ এইবাৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনাল পৰীক্ষা দিছে ইয়াৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আজিৰ ভিডিঅটো অতি গুৰুত্বপূৰ্ণ ছাত্ৰ-ছাত্ৰীসকল নিশ্চয় তোমালোকে পৰীক্ষা দি সমাপ্ত কৰিছা এতিয়া যিহেতু মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ যিহেতু তোমালোকে পৰীক্ষা দিছা গতিকে মই আশা কৰোঁ চাগে তোমালোকৰ পৰীক্ষা ভালেই হৈছে গতিকে ছাত্ৰ-ছাত্ৰীসকল বহুতে কৈ আছে যে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব আৰু মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাৰ কোনটো ছাবজেক্টত কিমান নম্বৰকে গ্ৰেচ মাৰ্ক দিয়া হ'ব বা কি কি ছাবজেক্টত গ্ৰেচ মাৰ্ক দিয়া হ'ব বহুত ছাত্ৰ-ছাত্ৰীয়ে কমেণ্ট কৰি জনোৱাই আছে গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব আৰু কোনটো ছাবজেক্টত কিমান নম্বৰকে গ্ৰেচ মাৰ্ক দিয়া হ'ব কি কি ছাবজেক্টত দিয়া হ'ব সেইখিনি তোমালোকক পিছৰ ভিডিঅ'ত আলোচনা কৰিম এতিয়া তোমালোকৰ লগত মই আলোচনা কৰিম যে যিহেতু তোমালোকে পৰীক্ষা দিছা পৰীক্ষা সমাপ্ত কৰিছা গতিকে তোমালোকৰ পৰীক্ষা ভালেই হৈছে গতিকে তোমালোকে কোনটো ছাবজেক্টত কিমান নম্বৰ মানে কৰিছা বা কিমান লেটাৰ পাবা বুলি ভাবিছা কোনটো ছাবজেক্টত লেটাৰ পাবা বুলি ভাবিছা বা কোন তোমালোকে কি ডিভিশ্যন পাবা বুলি তোমালোকে সেইখিনি আশা কৰিছা বা তোমালোকে পৰীক্ষা দি পেলাই তোমালোকৰ মনত এটা আইডিয়া আছে বা এটা তোমালোকে চিন্তা ভাৱনা আছে যে মই ভালকৈ পৰীক্ষা দিছোঁ মই ফাৰ্ষ্ট ডিভিশ্যন পাম ছেকেণ্ড ডিভিশ্যন পাম বা ষ্টাৰ মাৰ্ক পাম চ' এনেকুৱা তোমালোকৰ মানে এটা মনত আইডিয়া আছে গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যেনেকৈ পৰীক্ষা দিছা তেনেকৈ তোমালোকে ৰিজাল্টটো তোমালোকে পাবা এতিয়া তোমালোকৰ মেইনলি মুঠ কথাটো হ'ল যে তোমালোকে কি ডিভিশ্যন পাবা বুলি আশা কৰিছা আৰু কোনটো ছাবজেক্টত লেটাৰ পাবা বুলি তোমালোকে আশা কৰিছা সবিশেষ তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিয়া কিন্তু পিছৰ ভিডিঅ'ত তোমালোকক মই আলোচনা কৰিম যে মেট্ৰিক আৰু এইচ এছ পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব আৰু কোনটো ছাবজেক্টত কিমান নম্বৰকৈ গ্ৰেচ মাৰ্ক দিয়া হয় কি কি ছাবজেক্টত দিয়া হয় সেইখিনি তোমালোকক পিছৰ ভিডিঅ'ত আলোচনা কৰিম এতিয়া তোমালোকে কি ডিভিশ্যন পাবা আৰু কিমান নম্বৰ বা কোনটো ছাবজেক্টত লেটাৰ পাবা তোমালোকে সেইখিনি আশা কৰিছা সেইখিনি তোমালোকে সুন্দৰকৈ জনাই দিয়া চ' আজি তোমালোকৰ মাজত এইখিনিতেই সমাপ্ত কৰিলোঁ ধন্যবাদ।